তিৱা স্বায়ত্ত পৰিষদৰ নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ লগে লগে প্ৰতিটো ৰাজনৈতিক দলৰ মাজতে দেখা পোৱা গৈছে ব্যাপক তৎপৰতা। গাঁৱে গাঁৱে তিৱা জাতিৰ উন্নয়নৰ প্ৰতিশ্ৰুতিৰে চলাইছে নিৰ্বাচনী প্ৰচাৰ। পিছে এইবাৰ প্ৰতিশ্ৰুতি দি প্ৰতাৰণা কৰা দল আৰু প্ৰাৰ্থীক উচিত প্ৰত্যুত্তৰ দিবলৈ সাজু হৈছে তিৱা শিক্ষক সমাজ। সদৌ তিৱা ভাষা শিক্ষক সন্থাৰ অভিযোগ আছে বিগত পৰিষদৰ শাসনকালত 2015 চনত তিৱা ভাষা সংস্কৃতিৰ ৰক্ষাৰ স্বাৰ্থত স্বায়ত্ত পৰিষদৰ অন্তৰ্গত বিদ্যালয়সমূহত প্ৰায় 100 জন শিক্ষকক নিযুক্তি প্ৰদান কৰা হৈছিল। স্বায়ত্ত পৰিষদৰ অধীনত নিযুক্তি লাভ কৰা এইসকল শিক্ষকে তিৱা ভাষা উত্তৰণৰ বাবে নিষ্ঠা সহকাৰে সেৱা আগবঢ়ালে যদিও মাত্ৰ 15 মাহৰ বেতন দিয়ে দায়িত্ব সামৰিলে পৰিষদখনে। বেতন বঞ্চিত এইসকল তিৱা ভাষা শিক্ষক সমাজে তিৱা ৰাইজলৈ আহ্বান জনাইছে আগন্তুক তিৱা স্বায়ত্ত পৰিষদৰ নিৰ্বাচনত তিৱা জাতিৰ হকে কাম কৰিব পৰা প্ৰতিনিধিক নিৰ্বাচিত কৰে যেন। দেশ তথা জাতিৰ কথা চিন্তা নকৰি ব্যক্তিগত স্বাৰ্থ সিদ্ধি পূৰণ কৰা প্ৰতিনিধিক এইবাৰ উচিত প্ৰত্যুত্তৰ দিবই লাগিব। নমস্কাৰ, মই দীপক বৰদলৈ, মই এজন তিৱা ভাষা শিক্ষক। আজি মই এই কঠীয়াতলী নামৰ লালংগাঁৱৰ এখন নিবাসী আৰু মই বৰ্তমান কঠীয়াতলী নামৰ লালংগাঁও এল পি স্কুলত বৰ্তমান মই আছোঁ। কথাটো হ'ল, আমি ঠিক এনেকুৱা এটা প্ৰাথমিক বিদ্যালয়ত আমি তিৱা ভাষাটো পঢ়াবলৈ গৈছিলোঁ, কিন্তুকে দুৰ্ভাগ্যজনক বিষয় যে আজিৰ দিনত আমি ভাষাটো শিকাবলৈ যাবলৈ পৰা নাই, কাৰণ নিৰ্বাচন আহি পালেহি। অহা 17 ডিচেম্বৰত তিৱা পৰিষদৰ নিৰ্বাচন হ'ব। গতিকে তেনেক্ষেত্ৰত যিসকলে প্ৰতিনিধি কৰিছে তেওঁলোকলৈ মই এটা অনুৰোধ কৰিম, যাতে তেওঁলোকে তিৱা ভাষা, তিৱা কালচাৰ এইবিলাক ডেভেলপমেণ্ট কৰিবলৈ যাতে তেওঁলোক আগবাঢ়ি আহে। কাৰণ আমি যদি চাবলৈ যাওঁ, আজিৰ পৰা 2015 চনত তিৱা ভাষা শিক্ষক 100 জন নিযুক্তি দিছিলে। তেতিয়াৰ CM ডাঙৰীয়া আছিলে ধৰ্মেন্দ্ৰ নাথ বৰদলৈ, আৰু তাৰ পিছৰে পৰা 2-3টা আমাৰ মুখ্য কাৰ্যবাহী সদস্য চেঞ্জ হ'ল। যেনেকুৱা আমাৰ ৰমাকান্ত দেউৰী আহিলে, তাৰপিছত আমাৰ পৱন মান্থা, বৰ্তমানৰ ex-CM আছিল পৱন মান্থা, আৰু তেওঁলোকে এটা প্ৰতিশ্ৰুতি দিছিলে যে তিৱা ভাষা শিক্ষকসকলক মাহে 5,000 টকা কৰি পাৰিতোষিক দিম। আৰু দিয়াৰ ফলত তেওঁলোকে ক'লে যে আমি তোমালোকক 5,000 টকা কৰি পাৰিতোষিক দিম আৰু তোমালোকে তোমালোকৰ স্কুলসমূহ চলাই থাকা। ঠিক তেনেকুৱা তেওঁলোকৰ কথাবোৰ শুনি আমি ভাল পাই আমি আগুৱাই আহিলোঁ তিৱা ভাষাটো ডেভেলপমেণ্ট কৰিবলৈ। আৰু আমি গৈ পাঠ্যক্ৰম পাঠ্যপুথি পঢ়াবলৈ ল'লোঁ তিৱা ভাষা। গাঁৱে গাঁৱে আমি আমাৰ তিৱা কিতাপসমূহ আমি পঢ়াবলৈ ল'লোঁ, তিৱা ভাষাসমূহ আমি পঢ়াবলৈ ল'লোঁ। আৰু বৰ্তমান প্ৰায় নজনা গাঁওসমূহ যদি আপোনালোকে যায়, আপোনালোকে জানিব যে তাত এটলিষ্ট অলপ পাৰ্চেণ্ট হ'লেও তেওঁলোকে এতিয়া ভাষাটো ক'বলৈ জানিছে ষ্টুডেণ্টসমূহে। এতিয়া কথাটো হ'ল, এতিয়া 5টা বছৰ আমি শিক্ষকতা কৰি আছোঁ, কিন্তু এতিয়ালৈকে বৰ্তমান কোনেও খা খবৰটো লোৱা নাই। নিৰ্বাচন আহি পালে কিন্তু কোনেও খা খবৰটো লোৱা নাই যে ভাষা শিক্ষকসকলৰ অৱস্থাটো কি হৈছিলে। আপোনালোকে জানে সমগ্ৰ বিশ্বতে আজি কৰোণা COVID-19ৰ এটা ভয়াৱহ এটা পৰিৱেশটো সৃষ্টি হৈ গ'ল। তেনেক্ষেত্ৰত ভাষা শিক্ষকসকলৰ অৱস্থাটো কি হ'ল, তেওঁলোকৰ কোনেও সাহাৰ্য কোনেও নিদিলে। গতিকে তেনেক্ষেত্ৰত আজি যদি চাবলৈ যাওঁ, আমাক 5টা বছৰত তেওঁলোকে নিৰ্দিষ্ট এটা পুঁজি ধৰিছিলে, 15-16, 16-7 তেনেকৈ এটা পুঁজি ধৰিছিলে। ধৰাৰ ফলত কি হ'ল, আজি যদি চাব যাওঁ 5,000 টকা কৰি তেওঁলোকে দিম কৈছিল। তাৰপিছত তেওঁলোকে ক'লে যে নহয় আমি 6,000 টকা কৰি দিম। আৰু কিছু কিছু লোকে ক'লে যে CM ডাঙৰীয়া বা আমাৰ মদন বৰদলৈ, তেখেত শিক্ষা বিভাগত আছে, তেখেতেও কৈছিল যে আমি 10,000 টকা কৰি তেনেকুৱা তোমালোকক দিম, তোমালোকে কামবোৰ চলাই থকা। ঠিক তেনেকুৱা তেওঁলোকৰ প্ৰতিশ্ৰুতি তেওঁলোকে দিছিল আৰু তেওঁলোকক আমি তেওঁলোকক বিশ্বাস কৰি আমি আমি ক্লাছটো কৰি থাকিলোঁ। আৰু তেনেক্ষেত্ৰত দেখিলোঁ যে তেওঁলোকে কিন্তু আমাৰ অনলি 15 মান্থছৰে চেলেৰিটো দিলে, মানে পাৰিতোষিকটো মাত্ৰ 15 মাহৰে দিলে। এতিয়া আপোনালোকে চাব, 15 মাহ 5টা বছৰৰ এটা আমি কি কওঁ ক্লাছটো কৰিলোঁ, কিন্তু ইয়াতে চাব গ'লে অনলি 15 মাহে আমি পালোঁ। গতিকে তেনেক্ষেত্ৰত মই তেওঁলোকক মই অনুৰোধ কৰিম বা যিসকল প্ৰতিনিধি এবাৰ উঠিছে, যাতে আপোনালোকে এইবাৰ তিৱা ভাষাৰ ওপৰত, তিৱা ভাষা শিক্ষকসকলক আৰু তিৱাৰ যি কালচাৰ এইবিলাকক যাতে ডেভেলপমেণ্ট কৰিবলৈ আপোনালোকে প্ৰতিশ্ৰুতি দিব, আৰু যদি প্ৰতিশ্ৰুতি দিয়ে সেইটো পালন কৰিবলৈ আপোনালোকে চেষ্টা কৰিব। কামপুৰৰ পৰা ইকৰামুল ইছলামৰ ৰিপৰ্ট, দৈনিক টাইমছ।